এতিয়া আমি ক্লাছ 6ৰ পেজ নাম্বাৰ 268ত থকা নিজে কৰা এইখিনি আমি আলোচনা কৰিম। প্ৰথমটো আমাক কি দিয়া আছে যে কোণ মাপকৰ সহায়ত তলৰ দিয়া মাপৰ একোটাকৈ কোণ অংকন কৰা। 1 নম্বৰটো দিয়া আছে 30 ডিগ্ৰী। এইটো আমি কৰি চাওঁ। 30 ডিগ্ৰী আঁকিবৰ কাৰণে আমি কি কৰিম, আমি এই যিটো মূল বিন্দুটো আছে ইয়াতে আমি এইটোত এনেকৈ ৰাখি আমাক যিটো 30 ডিগ্ৰী কথা কৈছে চোৱা, ইয়াতে চোৱা এইডাল চোৱা 30 ডিগ্ৰী। ইয়াতে আমি এনেকৈ এটা কোণ আঁকি দিছোঁ 30 ডিগ্ৰী। ঠিক আছে। এতিয়া চোৱা 2 নম্বৰটো আছে 50 ডিগ্ৰী। ইয়াতে আমি কি কৰিম, এই বিন্দুটোত চোৱা ইয়াতে আমাৰ 50 ডিগ্ৰী হৈছে এইখিনিত। এইটো এটা আমি কোণ আঁকিছোঁ আৰু ইয়াক আমি দিছোঁ 50 ডিগ্ৰী। নামাকৰণ কৰিব পাৰা A, B, C বা যিকোনো নামাকৰণ কৰিব পাৰা। 3, 4, 5টো আঁকি দিয়া নাই মই যেনেকৈ 1 আৰু 2টো দেখুৱালোঁ ঠিক তেনেদৰে আঁকিবা। ঠিক আছে। এতিয়া দিওঁ 6 নম্বৰটো 130 ডিগ্ৰী। এইটো আমি চাওঁ। 130 ডিগ্ৰী ইয়াতে চোৱা এই বিন্দুটো চোৱা, এই বিন্দুটো আমি এনেকৈ ৰাখিলোঁ। ইয়াতে চোৱা 130 ডিগ্ৰী হৈছে এইখিনিত। গতিকে ইয়াতে আমি 130 ডিগ্ৰী কোণ আৰু ইয়াতে আমি নামাকৰণ কৰিব পাৰোঁ বোলে P, Q, S যিকোনো। তাৰপিছত 7 নম্বৰটো চোৱা 160 ডিগ্ৰী। ইয়াতেও চোৱা এই যিটো মূল বিন্দুটো আছে ইয়াতে এইটো চোৱা 160 ডিগ্ৰী হৈছে। ইয়াতে আমাৰ 160 ডিগ্ৰী হৈছে। ইয়াতে আমি 160 ডিগ্ৰী কোণ কৰা এটা কোণ আঁকিলোঁ আমি। ইয়াতে কোণটোক নাম দিব পাৰোঁ আমি EFG কোণ। এতিয়া 2 নম্বৰটো চোৱা যিকোনো এটা কোণ আঁকা, স্কেল আৰু কম্পাছ ব্যৱহাৰ কৰি সমান মাপৰ এটা কোণ অংকন কৰা। 2 নম্বৰটো আমি কৰি চাওঁ। আমাক যিকোনো এটা কোণ আঁকিব দিছিল, আমি যিকোনো এটা কোণ আঁকি ল'লোঁ। তাৰপিছত আমি কি কৰিলোঁ, এটা বৃত্তচাপ আমি আঁকিলোঁ। এই বিন্দুটোৰ পৰা কোণ কৰি আমি এটা বৃত্তচাপ আমি আঁকিলোঁ আৰু যিটোক আমি নাম দিলোঁ কি D আৰু E। তোমালোকে যিকোনো নামকৰণ কৰিব পাৰা। এইডাল আমি ৰশ্মি আঁকিলোঁ AB আৰু ABC এটা আমাৰ কোণ, CAB আমাৰ এটা কোণ, এইটো আমাৰ এটা কোণ আৰু এই বিন্দুক কেন্দ্ৰ কৰি আমি কি কৰিলোঁ, এই DE বৃত্তচাপ এটা আঁকিলোঁ আৰু এই DE চোৱা AC ৰশ্মিত D বিন্দুৱে কটাকটি কৰিছে আৰু ABত E বিন্দুৱে কটাকটি কৰিছে। এতিয়া আমাক প্ৰশ্নটোত দিয়া আছিল যে স্কেল আৰু কম্পাছ ব্যৱহাৰ কৰি সমান মাপৰ এটা কোণ অংকন কৰা। সমান মাপৰ এটা কোণ। গতিকে চোৱা প্ৰথমে আমি এডাল স্কেলৰ সহায়ত আমি এডাল ৰশ্মি আঁকি ল'লোঁ। তাৰপিছত আমি কি কৰিম, আমি এই সমান মাপৰ বুলি যিহেতু কৈছে, এই জোখমতে ইয়াতে যিমানখিনি বেখাৰটোত আমি কি কৰিছিলোঁ, এই বৃত্তচাপটো আঁকিছিলোঁ, সেই সমান জোখত আমি ইয়াতে আঁকিলোঁ। চোৱা P বিন্দুৰ পৰা আমি আঁকিলোঁ ইয়াতে। এইডাল নাম দিলোঁ S আৰু R। আকৌ এই R বিন্দুটোৰ পৰা আমি সমানে এনেকৈ আমি এটা বৃত্তচাপ আমি আঁকিলোঁ সমান ভাৱে। ঠিক আছে। ইয়াতে আমি যিমানখিনি লৈছিলোঁ ইয়াতে আমি সেইখিনি ল'ম, P বিন্দুৰ পৰাও আৰু R বিন্দুৰ পৰাও। ইয়াতে আমাৰ কটাকটি হ'ল। এতিয়া আমি কি কৰিম, এই P বিন্দুৰ পৰা এই যিটো আমাৰ বিন্দুটো আছে য'ত আমাৰ কটাকটি কৰিছে এইটো আমি সংযোগ কৰিম। সংযোগ কৰিলোঁ চোৱা Bৰ পৰা, ইয়াক নাম দিলোঁ আমি S। ঠিক আছে। গতিকে এইটো আমাৰ কি হ'ল, এটা সমান কোণ আমাৰ অংকন কৰা হ'ল। এতিয়া 3 নম্বৰটো চোৱা যিকোনো এটা কোণ আঁকি কোণটোৰ সমদ্বিখণ্ডকডাল অংকন কৰা। এইটো আমি চাওঁ। আমি এটা কোণ এটা আঁকিলোঁ CAB। আমি এটা কোণ আঁকিলোঁ। ঠিক আছে। এতিয়া চোৱা CABৰ পৰা আমি এটা কি কৰিম, বৃত্তচাপ এটা আমি আঁকিলোঁ। এনেকৈ আমি এটা বৃত্তচাপ আঁকিলোঁ। ইয়াক নাম দিলোঁ D, ইয়াক নাম দিলোঁ আমি F। এতিয়া চোৱা এইডাল AC ৰেখা আছে, AC ৰেখাত আমাৰ D বিন্দুৱে কটাকটি কৰিছে আৰু এই ABত F বিন্দুৱে কটাকটি কৰিছে। এতিয়া আমি কি কৰিম, এতিয়া আমি এই
এফ বিন্দুটোৰ পৰা আমি কি কৰিম সমানে আকৌ আমি আৰু এটা বৃত্তচাপ আঁকি দিম ইয়াৰ পৰা ইমান যিখিনি আমাৰ জোখ এই জোখমতে আমি এটা বৃত্তচাপ আঁকি দিম চোৱা ইয়াৰ পৰা ইয়ালৈকে আকৌ ডি বিন্দুটোৰ পৰা আমি তেনেকৈ আমি আকৌ সমান জোখত আমি এটা বৃত্তচাপ আঁকি দিলোঁ এতিয়া চোৱা দুটা বৃত্তচাপে এই পইণ্টটোত আমাৰ কটাকটি কৰিলে আৰু আমি কি কৰিম এইৰ লগত এইটো এই বিন্দুটোক আমি এফ নামকৰণ কৰি ই নামকৰণ কৰিছোঁ এই বিন্দুটোক আমি সংযোগ কৰিম ইয়াৰ পৰা আমি সংযোগ কৰিলোঁ কৰিলে আমি কি গম পালোঁ যে এই যে এ ই ৰেখাডাল আছে এ ই ৰেখাডালে কি কৰিছে চি এ বি কোণটোক কি কৰিছে সমানে দুটা ভাগত ভাগ কৰিছে গতিকে এ ই ৰেখাডালে কি হ'ব এ বি চিৰ সমদ্বিখণ্ডক এতিয়া 4 নম্বৰটো চোৱা কি দিয়া আছে কোণ মাপকৰ সহায়ত 70 ডিগ্ৰী মাপৰ কোণ এটা আঁকা এতিয়া কম্পাছ ব্যৱহাৰ কৰি কোণটো সমানে দুভাগত ভাগ কৰা এইটো আমি কৰি চাওঁ প্ৰথমে আমি কি কৰিলোঁ বি অ' এ এটা কোণ আঁকিলোঁ যিটো আমাৰ কি হয় এইখিনি আমাৰ 70 ডিগ্ৰী ঠিক আছে আমাৰ দিয়া আছে নহয় 70 ডিগ্ৰী বুলি এইটো আঁকিলোঁ তাৰপিছত আমি এটা কি কৰিম আমি এটা বৃত্তচাপ আঁকিম আমি এটা বৃত্তচাপ আঁকিলোঁ ডি চি এইটো হ'ল এ ও বিত কটাকটি কৰিছে ডি বিন্দুটোৱে আৰু ও এত কটাকটি কৰিছে চি বিন্দুটোৱে এতিয়া চোৱা সমান দৈৰ্ঘ্যত আমি কি কৰিম এই চি বিন্দুৰ পৰা আমি এটা বৃত্তচাপ আঁকি দিলোঁ আৰু এই ডি বিন্দুৰ পৰা আমি এটা বৃত্তচাপ আঁকিলোঁ সমান ব্যাসাৰ্ধত ঠিক আছে এতিয়া ইয়াতে চোৱা এই দুটা বৃত্তচাপে এই ই বিন্দুটোত আমাৰ কি কৰিছে কটাকটি কৰিছে এইটো বিন্দুত আৰু আমি কি কৰিম এতিয়া এই ও বিন্দুৰ পৰা ইয়ালৈকে মানে সংযোগ কৰি দিম সংযোগ কৰি দিলোঁ ই নাম দিলোঁ ঠিক আছে এতিয়া 5 নম্বৰটো চোৱা কি দিয়া আছে কোণ মাপক ব্যৱহাৰ নকৰাকৈ তলৰ দিয়া জোখৰ একোটাকৈ কোণ অংকন কৰা 60 ডিগ্ৰী দি আছে এইটো কৰি চাওঁ এটা চোৱা এটা আমাক কি দিয়া আছে 60 ডিগ্ৰী দিয়া আছে প্ৰথমে আমি এডাল ৰশ্মি আঁকি ল'ম যিহেতু আমাক কোণ মান ব্যৱহাৰ নকৰাকৈ আঁকিব দিছে গতিকে আমি কোণ মান ব্যৱহাৰ নকৰোঁ ঠিক আছে ইয়াতে আমি এডাল ৰশ্মি এডাল আঁকিলোঁ ও এ নাম দিলোঁ তোমালোকে যিকোনো নাম দিব পাৰা তাৰ পৰা আমি কি কৰিম আমি এডাল বৃত্তচাপ আঁকি দিম ইয়াৰ পৰা আমি এটা বৃত্তচাপ আঁকি দিলোঁ ও বিন্দুৰ পৰা আকৌ ই বিন্দুৰ পৰা আমি সমান দৈৰ্ঘ্যতে আমি এটা বৃত্তচাপ আঁকি দিলোঁ তো আমাৰ ইয়াতে কটাকটি কৰিলে আমি কি কৰিম এতিয়া এই ও বিন্দুটোৰ লগত এই বিন্দুটো আমি সংযোগ কৰি দিম সংযোগ কৰি দিলোঁ আৰু ইয়াকে আমি নাম দিলোঁ এফ গতিকে এইটোৱে হ'ব আমাৰ 60 ডিগ্ৰী যিহেতু আমি কোণ মাপক ব্যৱহাৰ নকৰাকৈ আমাক কৰিব দিছে ঠিক আছে 2 নম্বৰটো আছে 30 ডিগ্ৰী এইটো চোৱা ইয়াতে আমাক 60 ডিগ্ৰী আছিল ইয়াত 30 ডিগ্ৰী আছিল তাৰমানে ইয়াত যদি আমি 60 ডিগ্ৰী যিটো আমি কোণ আঁকিলোঁ সেই কোণটোক যদি আমি সমদ্বিখণ্ডিত কৰোঁ সমানে দুটা ভাগত ভাগ কৰোঁ তেতিয়াহ'লে আমাৰ 30 ডিগ্ৰী আমি পাই যাম আমি 2 নম্বৰটো চাওঁ চোৱা এতিয়া আমি এই 60 ডিগ্ৰীটো আমি যেনেকৈ আঁকিছিলোঁ ঠিক তেনেদৰে আমি বৃত্তচাপ আঁকি ল'লোঁ প্ৰথমতে আমি ৰশ্মি আঁকি এটা বৃত্তচাপ আঁকি ল'লোঁ এইটো এটা আমাৰ ৰশ্মি ইয়াক আমি নাম দিওঁ ধৰি লোৱা ও এ বি এই ওৰ পৰা এটা বৃত্তচাপ আঁকিলোঁ যেনেকৈ আমি 60 ডিগ্ৰীটো আগতে আঁকিলোঁ ঠিক তেনেদৰে আকৌ ইয়াৰ পৰা আমি সমানে এটা বৃত্তচাপ আঁকিলোঁ এই বিন্দুটো আমি ওৰ লগত সংযোগ কৰি দিলোঁ ও বি ৰেখাডালেৰে ঠিক আছে এতিয়া আমাক কি কৈছিল যে এই গোটেইখিনিটো আমাৰ কি হ'ল 60 ডিগ্ৰী হ'ল আমাক কৈছিল যে 30 ডিগ্ৰী কৰা তাৰমানে কি সমানে দুটা ভাগত ভাগ কৰিলে আমাৰ 30 ডিগ্ৰী হৈ যাব এইফালেও 30 সেইফালেও 30 গতিকে চোৱা এইফালে কি কৰিম আমি ইয়াৰ পৰা এটা বৃত্তচাপ আঁকি দিম মানে আধাতকৈ বেছি ল'ম এইটো বিন্দুটো যদি আমি ধৰি লওঁ চি এইটো যদি আমি ধৰি লওঁ ডি এই চি বিন্দুৰ পৰা এইখিনিলৈকে আমাৰ আধাতকৈ বেছি ল'ম লৈ আমি এটা বৃত্তচাপ আঁকি দিলোঁ ঠিক তেনেদৰে এই চি বিন্দুটোৰ পৰা আমি এই বৃত্তচাপটো আমি আঁকি দিম এতিয়া চোৱা এই বিন্দুটোক কটাকটি কৰিছে ও বিন্দুৰ লগত আমি সংযোগ কৰি দিম এইডাল সংযোগ কৰি দিলে কি হৈ গ'ল এটাক যদি আমি ই নাম দিওঁ তাৰমানে কি হৈ যাব ও ইয়ে কি কৰিলে এই বি অ এক কি কৰিলে সমদ্বিখণ্ডিত কৰিলে তাৰমানে সমানে দুটা ভাগত ভাগ কৰিলে বি অ এ কি আছিল আমাৰ 60 ডিগ্ৰী ও ই আহি যেতিয়া সমদ্বিখণ্ডিত কৰিলে কি হৈ গ'ল এইটো আমাৰ 30 ডিগ্ৰী হৈ গ'ল
মানে ই অ' এ আমাৰ কি হৈ গ'ল 30 ডিগ্ৰী কোণ হৈ গ'ল ঠিক আছে এতিয়া চোৱা 3 4 5 6 এইকেইটা তোমালোকে কৰিবা নিজে যদি নোৱাৰা মোক জনাবা ঠিক আছে এই 1 আৰু 2টো যেনেকৈ কৰিলোঁ ঠিক তেনেকৈ